नमस्कार सिटी 18 स्टुडियो मैं प्रांचल लकडाउन मजते शनिवार निशा विश्वनाथ चारियाल संघटित तो हल एक निर्लज्ज घटना दुगरा नार्सक धर्षण चेस्ा चल बिहार चार लम्पते पिछत राइज सहयोग आरक्षी आटक कर पेट्रोल पाम्प कर्मरत यह चार लम्पतक नार्सक बलत्कार चेष्टा बिहार चार लम्पतर सतीर्थ हाथेलुते धरले पिशाच गुरुला गुरुलको प्रहार कर गतए दिले आरक्षीक शनिवार निशा विश्वनाथ चारियाल संघटित हल यह निर्लज्ज घटना जे के हस्पिटल कर्मरत एगी नार्सक निबले दगावर भाड़ाघर पर दुगी सतीर्थ 15 नम्बर राष्ट्रीय घाईपथे नार्स दुगीक धर्षण चेस्ा चलाले बिहार पेट्रोल डिपोट तो काम कईबाओ कर्मचारी विशास कटार कबल कथम पी पलाय खारिल नार्स दुगी दौड़ी दौड़ी जे के हस्पिटल उपस्थित हर पाशते अचेतन एगी नार्स आनगी भुक्तभोगर मुखेरे घटनार कथा शुना मात्रक सतीर्थ खेदी खेदी धरी दशा कर हरविंदर शर्मा नाम पिशाच आगत रखी दिले तथा तो आम एक नाचल तारे दौड़ी सीओ दौड़ी आम हाथ धरी तो आम जन तेने एरा पे गुस दौड़ी गुस लम्पत कर्मचारी कटाय पेट्रोल डिपोर सको लाइट नुमाय आगभेटी धरी नार्स दुगी दौड़ी पलब चेस्ा कर नार्स दुगी आनकी पासे पासे खेदी गई लम्पत कटा राखते पटक इतर सम्मुख आगभेटी धरले आगभेटी धरारे इत दो सैडे ऊल्ज चेस्ा कर चेस्ा कर पे अलग आगते निजान जैगा घूरी चाई से सीती दौड़ी दौड़ी खेदी खेदी आस लो पे और पीछे पीछे और दूटानी एक्जेक्टलि कब नए दूटा ने तीन ला तरपत एक पे लास्ट सीतर हाथ हाथ धरले हाथ धरते टना जोरा कर पे इंती तार दौड़ी पे ऊल्ह पे इतना हस्पिटल पाले दगावर भाड़ाघर थका जे के हस्पिटल प्रतिगढ़ नार्सक प्राय अश्लील इंगित दी पेट्रोल डिपोर कर्मचारिये किंतु शनिवार निशा लम्पतर दलटे चेरा गल सको सीमा इतिम्य आरक्षर जालत पड़े बिहार पर पेट्रोल डिपोट काम राहुल कुमार अशोक कुमार गौरव कुमार और हरविंदर शर्मा नाम चार कर्मचारी सोधा पोछार अंत आरक्षे मुक्ति दी डिपोटर स्वत्धिकारी अरुण कुमार सिंगर अभिमन्यु सिंह नाम आन एजनक कोरोनार विरुद्धे धारावाहिक जुज दी भगवान आख्या पा चिकित्साकर्मी धर्षण चेस्ा कर एक चार पिशाचक कठोर पर कठोर शास्तिर दाबी कर सकुए विश्वनाथर पर तुषार हजरीका न्यूज 18 नॉर्थ एक मुहूर्त राज्य मुख्यमंत्री संबद मेल सम्बोधन करते पुनपटिया सम्प्रसारण यह संबद मेल मजल ब्रह्मपुत्र पहाड़ भयम बसबाज कराइज मैं तहत आग बढ़ा आंतरिक सहयोगित गभर कृतज्ञता ज्ञापन करवाद जाना अहकाल 17 मे लैक तृतीय पर्याय लकडाउन कार्यसूची आम निष्ठार पालन कर आम सको जानू जो जदिबा भारतवर्षर जनगणर अर्थनैतिक अवस्थार प्रति लक्ष्य राखि केन्द्र सरकार गृह मंत्रालय लकडाउन कार्यसूची समय किसान विभाग शिथिलता प्रदान कर अर्थनैतिक काम काज आगे निबर जनसाधारण आर्थिक अवस्था टनकियाल किंतु एक कथा आम सकते मन रख लगे करोना भाईरस विरुद्धे जुज शेष हुआ ना और आम कबा उचित नमार नीति निर्देशना
বহুতখিনি শিথিলতা প্ৰদান কৰা হৈছে তাৰ বাবে আমি মুক্ত এই কথা কোনোৱে ভবা উচিত নহয় সেইবাবে মই অসমৰ প্ৰতিগৰাকী ব্যক্তিৰ শীৰ্ষত বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ প্ৰাৰ্থনা জনাইছোঁ যাতে আপোনালোকে তৃতীয় পৰ্যায়ৰ লকডাউন কাৰ্যসূচীত সকলো সময়তে স্বাস্থ্য বিভাগে আগবঢ়োৱা পৰামৰ্শ বিশেষকৈ সামাজিক দূৰত্ব বৰ্তাই ৰখা মাস্ক পৰিধান কৰা আৰু পৰিষ্কাৰকৈ থাকি কৰোনা ভাইৰাছৰ সংক্ৰমণৰ পৰা নিজকে ৰক্ষা কৰা এই বিষয়কেইটা যদি আমি অত্যন্ত গুৰুত্ব সহকাৰে প্ৰতিগৰাকী ব্যক্তিয়ে তৃতীয় পৰ্যায়ৰ লকডাউন কাৰ্যসূচীটো যদি পালন কৰোঁ আমি তেতিয়াহ'লে এই ভাইৰাছৰ পৰা ৰক্ষা পৰিম সেইবাবে মই সকলোকে আহ্বান জনাইছোঁ যে আজি সন্ধ্যা ছয় বজাত আমাৰ ৰাজ্য চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই দায়িত্ব দিছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ে যি নীতি নিৰ্দেশনা দিছে ইয়াৰ ওপৰত ভিত্তি কৰি ৰাজ্য চৰকাৰে যিখন নীতি নিৰ্দেশনা প্ৰস্তুত কৰিছে এই বিষয়ে সবিশেষ আপোনালোকৰ যোগেদি অসমৰ ৰাইজক জনাবলৈ গতিকে সেই বিষয়ত মই বিতংভাৱে নকওঁ সেইখিনি স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব কিন্তু মোৰ এটাই অনুৰোধ পৰম শ্ৰদ্ধা ৰাইজ আমি এই যুঁজত জয়ী হ'বই লাগিব মই মুখ্যমন্ত্ৰী হিচাপেও আন্তৰিকতাৰে বিচাৰোঁ যে অসমৰ প্ৰতিগৰাকী ব্যক্তি নিৰোগী হৈ থাকক স্বাস্থ্যৱান হৈ থাকক সুৰক্ষিত হৈ থাকক আৰু সেইবাবে অসম চৰকাৰে অসমৰ জনগণক আস্থা আৰু বিশ্বাসত লৈ এই ভাইৰাছৰ বিৰুদ্ধে দৃঢ়তাৰে যুঁজ দিছে আৰু মই এই ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ কামত সন্মুখৰ পৰা যিসকলে নিষ্ঠাৰে দায়িত্ব পালন কৰিছে তেখেতসকলৰ একো একোগৰাকী যোদ্ধা হিচাপে গণ্য কৰি আমি যেন জনসাধাৰণে তেখেতসকলৰ মনোবল বৃদ্ধি কৰা কামত সকলোৱে সমূহীয়াভাৱে আত্মনিয়োগ কৰোঁ এই কথাও প্ৰতিগৰাকী আমি সজাগ সচেতন নাগৰিকৰ মনত ৰাখিব লাগিব এই সময়ত আমাৰ স্বাস্থ্য বিভাগৰ লগতে জৰুৰী আৰু অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰাৰ সেৱাত অৰ্থাৎ এমাৰজেঞ্চি এণ্ড এচেঞ্চিয়েল ছাৰ্ভিচত যিসকলে জনসাধাৰণৰ বৃহত্তৰ স্বাৰ্থত আত্মনিয়োগ কৰিছে তেখেতসকলৰ যাতে মনোবল বৃদ্ধি কৰাৰ কামত আমি যেন সকলোৱে হাত উজান দিওঁ এই কথাত মই অসমৰ জনগণৰ বিশেষ সঁহাৰি কামনা সাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ কামত উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে তাৰ বাবে মই অসমৰ প্ৰতিগৰাকী সাংবাদিকক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু আগন্তুক দিনতো মই আপোনালোকৰ এনে ভূমিকা কামনা কৰিছোঁ আৰু এই সমস্যাৰ ভিতৰত আমি সকলোৱে মনত ৰাখিব লাগিব যাতে কোনো পৰিস্থিতিতেই আমি যাতে এই যুঁজৰ আত্মনিয়োগ কৰা যুঁজাৰুসকলৰ যাতে মনোবল ভাঙি নাযায় তাৰ বাবে সকলোৱে দৃষ্টি ৰাখিব লাগিব কাৰণ যোদ্ধাসকলৰ মনোবল দৃঢ় হৈ থাকিলেহে আমি যুঁজত জয়ী হ'ব পাৰিম গতিকে সেইবাবে মই আশা ৰাখিছোঁ অসমৰ জনগণে এইখিনি মানৱীয় দায়িত্ব এই কথা বিশ্বৰ মানৱ সমাজে স্বীকাৰ কৰিছে আৰু সেইবাবে আজি অসমৰ 3,30,00,000 জনগণৰ তৰফৰ পৰা মই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তেখেতে সময়মতে লোৱা পদক্ষেপৰ বাবে আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ পৰা আৰম্ভ কৰি ৰেল পেট্ৰলিয়াম ফুড এণ্ড চিভিল ছাপ্লাইৰ পৰা আৰম্ভ কৰি বিভিন্ন বিভাগৰ তৰফৰ পৰা যোৱা দুটা লকডাউন কাৰ্যসূচীৰ সময়ত অসমৰ জনগণক সেৱা আগবঢ়াবৰ ক্ষেত্ৰত যিখিনি ৰাজ্য চৰকাৰক কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সহযোগিতা আগবঢ়ালে তাৰ বাবে মই তেখেতসকলক বিশেষভাৱে ধন্যবাদ জনাইছোঁ বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিৰ্দেশত প্ৰতিটো বিভাগে প্ৰতিগৰাকী মন্ত্ৰীয়ে আমাৰ অৱস্থাৰ কথা বুজ লোৱাৰ উপৰিও আমাক সময়মতে খাদ্য যোগান ধৰা ঔষধ যোগান ধৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণে সহযোগিতা আগবঢ়ালে মই আশা ৰাখিছোঁ
तृतीय पर्याय लकडाउन कार्यसूची तो तेनेधरणे आमि निश्चितभावे केन्द्रीय सरकार सहयोगिता लाभ करिम आरु आमि मुठर ऊपरत एटी कथाते सकलोय समूहियाभावे सिद्धान्त लब लागिब जे आमि तृतीय पर्याय लकडाउन कार्यसूची तो आमि सामाजिक दूरत्व बर्तै राखिम परिष्कार करि थाकिम निजे परिष्कार करि थकार उपरि आनकोको परिष्कारके थकार बाबे उत्साहित करिम आरु निश्चितभावे सकलोय मास्क परिधान करिम आरु सुबुरिया सकलर माजतो सजागता आरु सतर्कता बृद्धि करिम मय अखमर आइजर सुस्वास्थ्य कामना करिलु सकलोय निरोगी होय थाकक सकलोय स्वास्थ्यवान होय थाकक धन्यवाद। আপনালকে জানে যে কিছুদিনৰ আগতে অসমৰ কেবাগৰাকীও বিশিষ্ট অৰ্থনীতিবিদৰ হৈতে আমি আলোচনাত মিলিত হৈছিল আৰু হে আলোচনা কালত অৰ্থনীতিবিদসকলে আমাক পৰামৰ্শ দিছিল হে পৰামৰ্শৰ ভিত্তিত টাস্ক ফৰ্স গঠন কৰা হৈছে সুভাষ দা ডাঙৰিয়াক আমি অধ্যক্ষ হিচাপে লৈ কেবাগৰাকী বিশিষ্ট অৰ্থনীতিবিদক আমি হে কমিটিত সদস্য হিচাপে ৰাখিছো আৰু আগন্তুক দিনত তেখেতসকলে जिला मंडल ब्लक पर्याय केनेधरणे टास्क फोर्स गठन करी आमार अर्थनैतिक अवस्था तो टनकियाल करार क्षेत्र राज्य सरकार लबलगिया पदक्षेपर सन्दर्भत परामर्श दिब ए विषये सविशेष आपनालोकक आजि 6 बजात স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কব। এজ ইউ নো ইন দ্যাট পার্টিকুলার মিটিং মোস্ট অফ দি রেসপেক্টেড ইকোনমিস্ট এক্সটেন্ডেড এ সাজেশন টু স্ট্রেংথেন আওয়ার রুরাল ইকোনমি বেস্ট অন এগ্রিকালচার প্রোডাক্ট। So that is why I believe whatever suggestion will come out from that task force or that committee will definitely after detailed consultation with all recognized economic punor swagatam aji hamoroni poril ditiyo porjayer lockdown kailor pra du saptahar babe arambho hobo tritiyo porjayer lockdown jodiu kailor pra punor lockdown karjokori hobo green zone at antarbhukto hoa ahombashi pabo bohu khetrot khethilota bishekhoi kailor pra khulibo paribo ekok dukan puhar antah jila bas sewa mohanogorir bas sewa ola uber cab sewa byaktigoto khondor karjaloy byaktigoto bahon nirman khondor kam kajoke dhori bohu kam kas অবশ্যে এই ক্ষেত্ৰত সামাজিক ব্যৱধান অটুট ৰখাৰ লগতে চেনিটাইজাৰৰ বিশেষ ব্যৱস্থা কৰিব লাগিব পৰিধান কৰিব লাগিব মাস্ক বৰ্তমান 29খন জিলাত গ্ৰীণ জোন হিচাপে ঘোষণা কৰিছে অৱশ্যে শিথিলতা থাকিলেও ৰাইজৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব আৰক্ষী তথা প্ৰশাসনে তৃতীয় পৰ্যায়ৰ লকডাউনতো বন্ধ থাকিব স্কুল কলেজ ব্যক্তিগত শিক্ষানুষ্ঠান শ্বপিং মল হোটেল বাৰ ৰেষ্টুৰেণ্ট ধৰ্মীয় অনুষ্ঠান ৰেল বিমান সেৱাৰ আন্তঃৰাজ্যিক যাতায়াত ব্যৱস্থা আজি সামৰণি পৰিল দ্বিতীয় পৰ্যায়ৰ লকডাউন কাইলৈৰ পৰা দুসপ্তাহৰ বাবে আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ লকডাউন যদিও কাইলৈৰ পৰা পুনৰ লকডাউন কাৰ্যকৰী হ'ব গ্ৰীণ জোনত অন্তৰ্ভুক্ত হোৱা অসমবাসীয়ে পাব বহু ক্ষেত্ৰত শিথিলতা বিশেষকৈ কাইলৈৰ পৰা খুলিব পাৰিব একক দোকান পোহাৰ আন্তঃজিলা বাছ সেৱা মহানগৰীৰ বাছ সেৱা অ'লা উবেৰ কেব সেৱা ব্যক্তিগত খণ্ডৰ কাৰ্যালয় ব্যক্তিগত বাহন নিৰ্মাণ খণ্ডৰ কাম কাজকে ধৰি আন বহু কাম কাজ অবশ্যে এই ক্ষেত্ৰত সামাজিক ব্যৱধান অটুট ৰখাৰ লগতে চেনিটাইজাৰৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব পৰিধান কৰিব লাগিব মাস্ক বৰ্তমান 29খন জিলা গ্ৰীণ জোন হিচাপে ঘোষণা কৰা হৈছে অৱশ্যে শিথিলতা থাকিলেও ৰাইজৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব আৰক্ষী তথা প্ৰশাসনে তৃতীয় পৰ্যায়ৰ লকডাউনতো বন্ধ থাকিব স্কুল কলেজ ব্যক্তিগত শিক্ষানুষ্ঠান শ্বপিং মল হোটেল বাৰ ৰেষ্টুৰেণ্ট ধৰ্মীয় অনুষ্ঠান ৰেল বিমান সেৱাৰ আন্তঃৰাজ্যিক যাতায়াত দেশজুৰি করোনার সংহারের মাজতে কাশ্মীরের হানুয়ারাত শহীদ হল কর্নেল মেজরসহ পাঁচগৰাকী নিরাপত্তারক্ষী
সন্ত্ৰাসবাদীৰে সংঘৰ্ষত শ্বহীদ হ'ল কৰ্ণেল মেজৰ সহ 5 নিৰাপত্তাৰক্ষী। ভাৰতীয় সেনাৰ গুলীত নিহত হ'ল দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীও। করোনার সংহারর মাজতে কাশ্মীরত সন্ত্রাসবাদীর বর্বরতা। কর্নেল মেজর সহ 5 নিরাপত্তারক্ষী শহীদ। সংঘর্ষত নিহত দুই কুখ্যাত সন্ত্রাসবাদী। পাক সন্ত্রাসবাদী আর ভারতীয় সেনার মাজত 18 ঘন্টা জোড়া প্রচণ্ড গুলিয়াগুলি। বিশ্বজুৰি করোনা মহামারীর সংহার চলার সুযোগ লৈ পাক সমর্থিত সন্ত্রাসবাদীর দলে প্রবেশ করেছিল ভারতত। অনুমান করা মতে সন্ত্রাসবাদীর দলটোত আছিল 4 সদস্য। এই খবর পোৱা মাত্রকে কাশ্মীরের রাজুয়ারার ঘন জঙ্গলত শনিবারে বিয়লি অভিযান চলায় সেনা আরক্ষীর এটা দলে। লগে হাবির পৰা পলায়ন করা সন্ত্রাসবাদীর দলটোয়ে প্রবেশ করে কাশ্মীরের হানওয়ারার এটা ঘরত। বনবন্দী করে গৃহস্থক ঘরটোর নিরাপত্তারক্ষীর দলটলে লক্ষ্য করে সন্ত্রাসবাদী কেটায় অব্যাহত রাখে ধারাষার গুলিবর্ষণ। পুতিনিশা রক্তপিপাসু সন্ত্রাসবাদীর দলটোর গুলিত শহীদ বরণ করে অভিযানকারী দলটক নেতৃত্ব দিয়া কর্নেল আশুতোষ শর্মায়। শহীদ হয় মেজর অঞ্জু, কাশ্মীর আরক্ষীর উপপরিদর্শক শাকিল কাজী আর সেনার নায়ক রাজেশ আর দীনেশ। ইফালে সেনার প্রত্যাক্রমণত নিহত হয় দুটা সন্ত্রাসবাদী। আনহাতে অভিযানকারী দলটোয়ে সুকলমে উদ্ধার করবলে সক্ষম হয় সন্ত্রাসবাদীর দলটোয়ে বন্দী করা লোকসলক। সম্প্রতি সমগ্র হানুয়ারাত অভিযান তীব্রতর করে তুলিছে সেনা আরক্ষীয়ে। এনে সংকটকালত পাক সমর্থিত সন্ত্রাসবাদীর কাপুরুষালীক কঠোর ভাষায় গরিহণা দিছে সকলে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। করোনা যোদ্ধালয় সিলুট, দেশজুড়ি সেনার ফাইপাস। করোনা ভাইরাসের বিরুদ্ধে যুঁজ দিয়া যোদ্ধাসকলের সন্মানার্থে দেশজুড়ি বায়ু, স্থল আর নৌসেনার বিশেষ কার্যসূচী। গুজরাটের গুয়াহাটিলে, কাশ্মীরের কন্যাকুমারীলে আকাশমার্গের হেলিকপ্টারের জড়িয়ে পুষ্প বৃষ্টিরে অভিনন্দন জানালে সেনাবাহিনী। পুষ্পবৃষ্টি, মাউন্টেইন ব্যান্ড প্রদর্শন, কোভিড যোদ্ধালয় কৃতজ্ঞতা। নিজের জীবনকে তুচ্ছ করে মহামারী করোনার বিরুদ্ধে যুঁজ দিয়া চিকিৎসক, চিকিৎসাকর্মী আর জরুরীকালীন সেবাত জড়িত যোদ্ধাসকলক দেশজুড়ি স্থল, বায়ু আর নৌসেনার সেলুট। মানব সভ্যতালৈ নামি অহা এনে সংকটকালত নিজের পরিয়াল, আত্মীয় স্বজনের আতরি বিরামহীনভাবে করোনার বিরুদ্ধে যুঁজ দিয়া কোভিড যোদ্ধাসকলের মনোবল সুদৃঢ় করবলৈ এই বিশেষ পদক্ষেপ দেশের সেনাবাহিনীর। কাশ্মীরের কন্যাকুমারীলৈ, অরুণাচলের গুজরাটলৈ দেশের প্রতিখন কোভিড 19 চিকিৎসালয়ত পুষ্প বৃষ্টি করিলে বায়ু সেনাবাহিনীয়ে। শুকুরবারে চিফ অব ডিফেন্স স্টাফ বিপিন রাওতে তিনি সেনার প্রধানক লগত লৈ ঘোষণা করেছিল দেশের সেনাবাহিনীয়ে কোভিড যোদ্ধাসকললৈ শ্রদ্ধা নিবেদন করার। সে অনুসরি দেওবারে পুয়া বায়ুসেনা বাহিনীয়ে পুষ্পবৃষ্টি ফ্লাইমার্সেরে জানালে শ্রদ্ধা। স্থলসেনায় মাউন্টেইন বেন প্রদর্শনের জানালে সন্মান। নৌসেনায় সাগরীয় উপকূলত আলোক সজ্জায় করোনার বিরুদ্ধে সম্মুখের যুঁজ দিয়া যোদ্ধাসকলক জানালে শ্রদ্ধা। দিল্লির আরক্ষী স্মারকত পুষ্প বৃষ্টিরে আরম্ভ হল এই কার্যসূচী। তারপিছতে দেশের প্রতিটি প্রান্তরে কোভিড 19 চিকিৎসা করা চিকিৎসালয় সমূহত পুষ্প বৃষ্টি করে বায়ুসেনায়। সুখয় 30, মিগ 29 আর জাগুয়ারের সজ্জিত বায়ুসেনার যুদ্ধ বিমানের কনভয়ে প্রায় আধা ঘন্টা দিল্লির রাজপথের উপরে সমগ্র সেন্ট্রাল দিল্লি প্রদক্ষিণ করে কোভিড যোদ্ধাসকলক জানালে কৃতজ্ঞতা। অসমতো দেখিবলৈ পোৱা গল এই মনোরম দৃশ্য। আকাশমার্গেৰে
गुवाहाटी मेडिकल कलेज हस्पताल और महेंद्र मोहन चौधरी हस्पताल चिकित्सक चिकित्साकर्मी ऊपर पुष्पबृष्टि करिले वायुसेनाय वायुसेनार पुष्पबृष्टिर लगे लगे स्थलसेनाय परिवेशन करिले माउंटेन पेन जीएमसीएच एमएमसीएच चिकित्साकर्मी सम्भाषण जनवा हल एक विहुवानेरे बहुतखिनि आगुवाई जाम बुली आरो आशा करिछो आमि निश्चय उत्साहित अनुभव करिछो आमाक एदरे गौरवान्वित करार कारणे आमि खुबै उत्साहित होइछो সেনাবাহিনীর এনে অপরূপ কৃতজ্ঞতা গ্রহণ করে আপ্লুত হয়ে পড়িল চিকিৎসক চিকিৎসাকর্মী সকল চক আজি ভারতীয় বায়ুসেনার পৰা লোৱা পদক্ষেপটো অত্যন্ত প্রশংসনীয় এটো এটা এক্সেলেন্ট এন্ড লাভলি প্রোগ্রাম আর আমার এই করোনা যুজত যে সকল যুজারু আছে ইতিমধ্যে আমার ধরক সাফাই কর্মচারীর পৰা চিকিৎসকৰ দলে প্রত্যেকটো সময়ত তেখেতসকলে করোনা যুজত অবতীর্ণ হয়ে তেখেতসকলে করোনা রোগীক চিকিৎসা সেবা প্রদান করে আহিছে কেবল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে নহয় ইয়াত আমার ধরক মহেন্দ্র মোহন চৌধুরী হসপিটাল তাতেও আছে আর বাকি যাবিল ঠাইত আছে তেখেতসকলে নিজের নিজের দায়িত্ব পালন করে গৈছে ডিব্রুগড়ের অসম চিকিৎসা মহাবিদ্যালয়তো করোনা রোগীসকলের আরোগ্যর বাবে দিনে নিশাই সেবা আগবহায় অহা চিকিৎসাকর্মীসকলক সেনাই জনালে কৃতজ্ঞতা ডিব্রুগড়ের সাবুয়া এয়ারফোর্স স্টেশনের পৰা তিনিখন সুখই 30 উড়িল গুজরাটলৈ সমান্তরালভাবে মোহনবাড়ির বায়ুসেনার ঘাটির পৰা দুখন হেলিকপ্টারে অরুণাচলতো করিলে পুষ্পবৃষ্টি করোনা মহামারীর সংহার রোধর বাবে দেশত লকডাউন আরম্ভ হওয়ার পাছরে পৰা দেশের চিকিৎসক চিকিৎসাকর্মী আর জরুরীকালীন সেবাত নিয়োজিত লোকসকললৈ এয়া হল তৃতীয়টো কৃতজ্ঞতা জ্ঞাপন কার্যসূচী প্রথমে প্রধানমন্ত্রীর আহ্বানত দেশবাসী ঘরের পরে হাত চাপড়ি শঙ্খ ঘণ্টা বজায় নিবেদন করেছিল গভীর শ্রদ্ধা ইয়ার পিছত প্রতিগী দেশবাসী প্রধানমন্ত্রীর আহ্বান মর্মে নিজের ঘর বন্তি প্রজ্বলন করে জানাইছিল কৃতজ্ঞতা আর দেওবারে দেশের তিনি সেনাবাহিনীয় এইদরে পুষ্পবৃষ্টি ব্যান্ড প্রদর্শন আর আলোকসজ্জারে কোভিড যোদ্ধাসকল জানালে সেলুট ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট ইফালে করোনার বিরুদ্ধে যুঁজি থাকা দেশজুড়ি সেলুট জানার সময়তে বঙ্গাইগাঁওত অমানবীয় কাণ্ড সংঘটিত হয়েছে খুদ প্রশাসনের লোককেই ভাড়াঘরত প্রবেশত বাধা দিলে হৃদয়হীন মালিকে মানসিক হারাশাস্তির সম্মুখীন ভারতীয় হিসাবে থাকা অতিরিক্ত উপায়ুক্ত অনুপম ডেকার কণমানি সন্তানসহ পত্নী দেশজুড়ি কোভিড যোদ্ধাসকল কৃতজ্ঞতা জানার সময়তে বঙ্গাইগাঁওত লজ্জাজনক কাণ্ড অতিরিক্ত উপায়ুক্তর পরিয়ালক নির্যাতনের অভিযোগ অতিরিক্ত উপায়ুক্তক নিজের ভাড়াঘরত প্রবেশত বাধা মালিকর উপায়ুক্তর পত্নীক ভাড়াঘরের মালিকে দিলে ঘর এরার নির্দেশ ভাড়াঘরের মালিক অবসরপ্রাপ্ত বিষয়া রোহিণী চৌধুরী বঙ্গাইগাঁও প্রশাসনের এইগৰাকী বরমূরিয়াকে উচ্চ শিক্ষিত ভাড়াঘরের মালিকে দুর্ব্যবহার করার অভিযোগ করোনার বিরুদ্ধে সন্মুখের পৰা যুঁজ দি দিনে নিশায় মানব সেবা করার বাবেই বঙ্গাইগাঁওয়ের অতিরিক্ত উপায়ুক্ত অনুপম চৌধুরী সন্মুখীন হয়েছে এই অবাঞ্ছিত পরিস্থিতির প্রধানমন্ত্রী মুখ্যমন্ত্রী সকলে জানা আহ্বানক ভরিরে মোহারি দেওবারে অতিরিক্ত উপায়ুক্ত অনুপম চৌধুরীর পত্নী হাতমহিয়া আর দেড় বছরিয়া সন্তানক ওলাই যাবলৈ ভাড়াঘরের মালিকনিয়ে নির্দেশ দিয়ার গুরুতর অভিযোগ উঠেছে মই যেটো ঘৰত ভাড়া আছো মোৰ মালিকনিয়ে মোক মানে মানসিকভাৱে আজি তিনিদিনমান ধৰি তৰ্চা কৰি আছে আল্টিমেটলি মানে ছাৰে মোৰ মিষ্টাৰে মানে যে কোভিড 19 লৈ ফুৰিছে নিজৰ নিজে মানে সেইটো তেওঁ বিচাৰিছে আৰু তেওঁ ঘৰত আহিব নিদিয়ে আজি তিনিদিন ধৰি তেওঁ হোটেলতে আছে কাৰণ তেওঁ আহিলে তেওঁলোকে বেয়া পায় আৰু তেওঁ যেন কোভিড 19 লৈ পেলাই আহিছে ঘৰত সেইটো ভাবিয়ে তেওঁলোকে আহিব নিদিয়ে যোৱাকালি ল'ৰা ছোৱালীটোৰ মুখলৈ চাবৰ কাৰণে 6:30 বজাত আহিছিলে তেওঁ ঘৰত ঘৰৰ বাহিৰত গেটৰ বাহিৰত তো মোৰ মালিকনী বাইদেউয়ে গৈ কৈছে যে আপুনি ইম'চনেল ডিষ্টেঞ্চ মেইনটেইন কৰক আৰু ইয়ালৈ আপুনি নাহিব কাৰণ আপোনাৰো ভাল আমাৰো ভাল
মাজে ইমান শিক্ষিত মানুহ এজনে মূৰ্খামি কৰিছে চাওকচোন আপোনালোকে ভাবক কোৱাৰেণ্টাইন কৰা মানুহজনে বাৰু ঘৰত আহিব পাৰে নেকি ৰাস্তাই ঘাটে ঘূৰি ফুৰিব পাৰে নেকি আপোনালোকে নিজেই ভাবি চাওক আৰু মোক কৈছে যে তোমালোকে আজি ৰাতিপুৱা আহি পেলাই কৈছে যে তোমালোকে ঘৰেৰে গুচি যোৱা যিমান সোনকালে পাৰে অতিৰিক্ত উপায়ুক্তগৰাকীৰ পত্নীৰ অভিযোগৰ ভিত্তিত আৰক্ষীৰ দল উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে এনে দুৰ্ব্যৱহাৰ নকৰিবলৈ ঘৰৰ মালিক দম্পতীক সকিয়নিও দিছে আৰক্ষীয়ে দেশজুৰি কৰোণা যোদ্ধাসকলক বায়ুসেনা বাহিনীয়ে পুষ্পবৃষ্টি কৰাৰ সময়তে বঙাইগাঁৱত অৱসৰপ্ৰাপ্ত প্ৰশাসনীয় বিষয়া আৰু অধ্যাপিকা পত্নীৰ বিৰুদ্ধে এনে গুৰুতৰ অভিযোগ উঠাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট সমগ্র বিশ্ব এতিয়া করোনার গ্রাহক দেশতো করোনায় লৈছে ভয়াবহ রূপ এই মারাত্মক ভাইরাসের বিরুদ্ধে দিন রাতে একাকার করে নিজের জীবনকো তুচ্ছ জ্ঞান করে স্বাস্থ্যকর্মী আরক্ষীর লগতে সরকারেও দিছে যুঁজ তার মাজতেই একাংশ দালালরূপী সুবিধাবাদী জনপ্রতিনিধিয়ে দরিদ্র লোকক সরকারে দিয়া প্রাপ্য কাঢ়ি খাওয়াত নামি পড়েছে এতিয়া মই খাবলৈ নাই মা দুঘ তিনিঘৰ মানুহ চাউল দি থকা মোৰ সৰু সৰু দুটা বাচ্চা আছে এসাঁজ ভাতৰ বাবে কান্দিছে এগৰাকী মহিলাই আজি ক'বলৈ যাওঁতে অপমান কৰিছে আৰু লকডাউনৰ ফলত অভাৱত পৰা মহিলাৰ বিলৈ ৰেচন কাৰ্ড নথকা লোকক চৰকাৰে যোগান ধৰা চাউলকেইটা আনিবলৈ গৈ পঞ্চায়ত সভানেত্ৰীৰ অশ্লীল গালি শুনি এইদৰে কান্দিছে মহিলাগৰাকীয়ে এই ঘটনা সংঘটিত হৈছে কামপুৰ দেৱনাৰিকলি পঞ্চায়তত পঞ্চায়ত সভানেত্ৰী সোণমণি বৰুৱা হাজৰিকাই অশ্লীল গালি পাৰি খেদি দিয়াৰ অভিযোগ কৰিছে এই মহিলাগৰাকীয়ে মানুহটো চাউল আনিব গৈছে কৈছে কালি নাম আছে আজি কিন্তু প্ৰেচিডেণ্টে দিবলৈ মানা কৰিছে পিছৰ মানুহটো গৈছে যোৱাৰ লগে লগে মানুহটো কৈছিল ভাষাৰে গালি দি ইয়াত আছে চম্ভালি থাকিবি আৰু তোক চাউল নিদিওঁ হুজাইত চাউল বিতৰণক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি হুজাইৰ চিলিগুৰি বস্তি জয়াহৰ হিন্দী প্ৰাথমিক বিদ্যালয়ত শনিবাৰে আবেলি কাৰ্ডবিহীন দৰিদ্ৰ লোকৰ মাজত বিতৰণ কৰা চাউল নিৰ্ধাৰিত কৰি দিয়া জোখতকৈ কম চাউল ৰাইজে লাভ কৰাত ৰাইজে ৱাৰ্ড মেম্বাৰ আৰু শিক্ষকক ঘেৰাও কৰি সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতিৰ জাগিৰত সমষ্টিৰ বৰখাল আৰু সৰুমাটি পৰ্বত গাঁৱত চাউল বিতৰণত সংঘটিত হৈছে দুৰ্নীতি শিলচাং সমবায় সমিতিৰ অধীনৰ এজেণ্ট গৰমোহন দাস আৰু সিন্ধু বিশ্বাসে চৰকাৰে আবণ্টন দিয়া বিনামূলীয়া চাউল আত্মসাত কৰাৰ অভিযোগ উত্থাপন কৰিছে হিতাধিকাৰীয়ে প্ৰতিগৰাকী হিতাধিকাৰীয়ে পাবলগীয়া চাউলৰ পৰা বৃহৎ পৰিমাণৰ চাউল কৰ্তন কৰাৰ অভিযোগ দুয়োগৰাকী এজেণ্টৰ বিৰুদ্ধে পাৰ হেডত কৈছে 5 কেজি দিব বুলি কৈছে দিছিল আমাক 20 কেজি বুলি কৈছে পিছত আমি মাতিছিলোঁ চাউলখিনি তো পিছত পাইছোঁ আমি 15 কিলো চাউল দি আছে মানুহ মাথা হিচাপত চাউল আহিছে 5 কেজিকে মানুহ 5 কেজি ভিতৰত 800 গ্ৰাম কম চব মানুহ দিছে দৰং জিলাৰ পূব মঙলদৈ উন্নয়ন খণ্ডৰ অধীনত থকা ধুলা পঞ্চায়তত ব্যাপক খেলিমেলি ধন দিব নোৱাৰাৰ বাবে প্ৰকৃত হিতাধিকাৰীয়ে লাভ কৰা নাই চৰকাৰী সাহায্যৰ চাউল চৰকাৰী ধন ধুলা পঞ্চায়তৰ সদস্য নীলিমা বেগমৰ বিৰুদ্ধে দৰং জিলা উপায়ুক্তক অভিযোগ দাখিল কৰিছে গাঁৱৰ ৰাইজে নীলিমা বাইদেউৰ হাজবেণ্ড মনু লগা আহি নিজে ঘৰত ফটো মাৰি লৈ গৈছে আৰু টকা লৈ গৈছে যে আমি তহঁতক ঘৰ আনি দিম বা টকা লৈ দিম 5,000, 10,000, 20,000 কেজি এই কথা কৈ 450, 2,000, 1,000 এনেকুৱা কৈ টকা লৈ গৈছে ইয়াত টকা লোৱা মানুহৰ আমাৰ ইয়াত প্ৰমাণ আছে বা আমাৰ টকা লোৱা মানুহবিলাকো ইয়াতে উপস্থিত আছে 6,000 টকা ঢুকিছিল তাৰমানে আমাৰ ফেমিলি আৰু আমাৰ মিলি 6,200 টকা ঢুকিছিল সেইটো টকা ইহঁতে উঠাই দিছে লকডাউনৰ সময়ত অৰ্থ আৰু খাদ্য সংকটত পৰা লোকক চৰকাৰে আগবঢ়াইছে সাহায্য কিন্তু দৰিদ্ৰৰ প্ৰাপ্য কাঢ়ি খোৱা দালালৰূপী জনপ্ৰতিনিধিৰ বিৰুদ্ধে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
খবর আরো আছে জনাই থাকিম, কিন্তু বাণিজ্যিক বিরতির পাছত।